তিনি দিন মানৰ পৰা আমাক ইয়াতে গোটেই মানুহখিনি ইমান টৰ্চাৰ কৰিছে, মোক ওলাই যাব দিয়ে, আমাক দুজনক ক'ৰবাত কিবা কৰিব দিয়ে, গোটেই আহি 60-70 জন মানুহ ঘৰৰ ভিতৰত সোমাই পেলাই তেওঁলোকে আমাক ইমান টৰ্চাৰ কৰে, কৈছে দীপাংকৰে আমাৰ পইচা চব খাই মাৰি লৈ গ'ল। মই কৈছো মই সেইবিলাক একো নাজানো, নাই তেওঁলোকে নেমানে, কৈছে আপোনালোকে জড়িত আছে, আৰু ইমান অসভ্য কথা আমাক শুনাইছে নহয়, আমি একো কৰিবলৈ নাই। তাৰপিছত তেওঁলোকে ৰাতি কালি নহয় পৰহি গোটেই ঘৰ ভাঙিব আৰম্ভ কৰিলে, মই তেতিয়া ওলাই যাবলৈ লওঁতে মোক একেবাৰে যাব নিদিয়ে, মোৰ কানি কাপোৰ ফালি অৱস্থা নাই, মই সেই তেনেকেই মই যাব পাৰি থানাত ৰাতি 3টা বজাত গৈ পাইছো। এইবিলাক কৰিছে কোনে কৰিছে? ইনভেষ্টৰে হ'ব, এইবিলাক মইতো চিনি নাপাওঁ নহয়, মানুহ ইমান 80-80জন মানুহ যদি ঘৰত থাকে মই কেনেকে চিনি পাম? মোক সেই চিনিৰ পৰা যাব নিদিয়ে, টানি টানি মোক গোটেই এইবিলাক বিষ গোটেই হেৰি কৰিছে। মই থানাত গ'লো, তাৰপিছত মেডিকেল টেষ্ট কৰাইছে, কৰাৰ পিছত মই ৰাতি কালি 10:30 বজাত ঘৰ আহি পাইছো অকলে অকলে। আজি কেইদিনমানৰ ধৰি দীপাংকৰ বৰ্মনদাই এঞ্জেল ব্ৰকিঙৰ আণ্ডাৰত ডিবি ষ্টক বুলি এটা শ্বেয়াৰ মাৰ্কেটৰ কোম্পানী আছে খ্ৰীষ্টান বস্তিত, তেওঁ তাৰ অনুৰূপভাৱে হায়দৰাবাদতো আছে, তাৰ নলগাঁৱত আছে, বৰা চাৰ্ভিছত বৰা চাৰ্ভিছত এটা আছে, চৰি, আৰু এইদৰে নলবাৰীতো তাৰ ডিবি ষ্টকৰ এটা অফিচ আছে, তাতে কেইবাহতো মানুহক জীৱিকা স্থান দি আৰু বহুতো দুখীয়াৰ পৰা ধনী মানুহলৈ সকলোকে তাৰ ইনভেষ্ট কৰে আৰু সকলোকে সহায় কৰি আছিল। আজি আনকি তেওঁ সামাজিকভাৱে অনাশ্ৰম ল'ৰা ছোৱালীকো বহুত সহায় কৰিছিল, আনকি গুৱাহাটী কমাৰ্চ কলেজ, গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজ, ৰয়েল গ্ল'বৰ দীপন গোস্বামী, দীপন গোস্বামী অৰ্ডাৰ দিছে আনকি তেওঁক, এনেকৈ বহুতো সামাজিকভাৱে তেওঁ জড়িত আছে। থকা মানুহক আজি যি আমি নিউজত পালোঁ কিছুমান মানুহ মানে যেতিয়া স্কেণ্ডেল হৈছে 70,000-7,000 কৰোৰ, সেইটো সঁচা মিছা আপোনালোকে বিচাৰ কৰক। আজি 3 দিন ধৰি আমাক এই মানুহ কিছুমানে এতিয়া আমি তেওঁলোকে বিনিয়োগকাৰী হয়নে নহয় সেইটো মানে সন্দেহ, সকলোৱে আহি আমাক এটা ঘেৰা কৰি বাহিৰৰ পৰা তলা বন্ধ কৰি আমাক ৰাখি ফেলাই ৰাখিছে, আৰু তেওঁলোকে গোটেই ৰাতি অশ্লীল ভাষাৰে আমাক বাক্য বান কৰে, আৰু বাক্য কৰে মদ চিগাৰেট আৰু এতিয়ালৈকে কণীৰ খাই আমি লঘোণে থাকিব লগা পৰিস্থিতি কৰিছে। আজি 2 দিন ধৰি পৰহিয়ে মোৰ মিছেছে প্ৰাণৰ ভয়ত ৰাতি 2:30 বজাত খোজকাঢ়ি মালিগাঁৱৰ পুলিচ ষ্টেচনত গৈ হাজিৰ, তেওঁ জালুকবাৰী অৱস্থিত, তাত পুলিচত তেওঁ প্ৰটেকশ্যনত থাকে যিমান ৰক্ষাৰ কাৰণে, আৰু মোক তেওঁ কেতিয়াও আমাকে কেতিয়াও মোক যাব নোৱাৰে, আপুনি যাব নোৱাৰে, আপোনাৰ পত্নী যিয়ে হওক মৰক আপুনি হেৰি কৰিব, তেওঁৰ মানে হেৰি কৰি পাতিব, শ্ৰাদ্ধ পাতিব, আৰু তাৰপিছত তেওঁ কালি আকৌ 3 কিলোমিটাৰ খোজকাঢ়ি ৰাতি ওলাইছে, এই মানুহখিনি ৰখি আছে, আহি তেওঁলোকে এনেকুৱা বাক্যবান কৰি আছে, আৰু মই মোৰ পুত্ৰ মোৰ কন্যা তেওঁলোকৰ আনকি যি বাক্য প্ৰকাশ হৈছে মই আপোনালোকক সেইটো সভ্যসমতে বাক্য কৰিব নোৱাৰোঁ। এই ঘৰত এই দুদিন লণ্ড ভণ্ড কৰি তেওঁলোকে আলমাৰি তালমাৰি চব ভাঙি কাপোৰ তলি তলত আছে, আমি শুব পৰা নাই, খোৱালো তেওঁলোকে একো ব্যৱস্থা কৰিব পৰা নাই, মোৰ ঘূৰিটো আৰু মোৰ পত্নীৰ যি ঘূৰি আৰু ল'ৰাৰ ঘূৰি অলংকাৰ টকা পইচা যি আছে চব লৈ গৈছে, আনকি মই এতিয়া মেডিচিন দিওঁ মোৰ হাতত 10 টকাও নাই, আৰু এতিয়া মই মোবাইলটো তেওঁলোকে আৱদ্ধ কৰিছে, অলপ আগতে আপোনালোকে অহাৰ কাৰণে এতিয়া মোবাইলকেইটা 2 জন বিনিয়োগকাৰীয়ে আহি ক'লে যে আপোনালোকে চাইন কৰক, ব্লেংক চাইন কৰক, আপোনালোকৰ পুত্ৰ পইচা লৈছে, মই কৈছোঁ মইতো পুত্ৰ লৈছোঁ যে পুত্ৰই দিব, যদি পুত্ৰই নাহে আইনৰ সহায় লয় তেতিয়া মোৰ যি আছে বাজেয়াপ্ত কৰি হ'লেও আপোনালোকক দিম, তেওঁলোকে তাৰপিছত কিছু আপোনালোকক মিডিয়াই সহায় কৰিব নোৱাৰে, আপোনালোকক পুলিচে সহায় কৰিব নোৱাৰে, পুলিচে কি ক'ব, DCP কি কৰিব, আমাৰ মানুহ হেমন্ত বিশ্ব শইকীয়াই আপোনাক সহায় কৰিব নোৱাৰে, জয়ন্ত মল্লিক কি সহায় কৰিব, গাড়ীগাঁও যদি হাজাৰ যদি ভোট নেদে আৰু তেওঁ এটা উৰি যাব, অশোক শৰ্মাই এইবাৰ কি ভোট ল'ব, গতিকে আপুনি নাভাবিব আপোনালোকে কিবা আছে, মই বোলো আমি একো নাই সৰু মানুহ, আপোনালোকে আমি সদায় আপোনালোকক সহযোগ কৰি আছোঁ, আজি ৰাতিপুৱা যেতিয়া তেওঁলোকে ওলাই গ'ল আপোনালোকে কেইবাটাও ইলেক্ট্ৰিক মিডিয়া মাধ্যম আহি মানে আমাক কি সহায় কৰিলে, আনকি তেওঁলোকে চাহ বনায় ৰুটি বনায় বৰা নীতু বৰা নীতুমণি বৰা আৰু বিভিন্ন সাংবাদিকসকলে আহি আমাক যি সহায় অনুভূতি দিছে, আমাৰ অন্তত আশ্বাস হৈছে আমি জীয়াই থাকিম, তেওঁলোকে যদি আমি নাহিলে আমি জীয়াই থকা সম্ভৱ নহ'ল হয়, কাৰণ এই ৰোগটোৰ ভিতৰত আমি মৰি যাব, ইতিমধ্যে আমাক ইয়াৰ পৰা পেলাই দিবলৈ বিচাৰিছে, বলক আপোনালোকক হাতৰ ওপৰত পেলাই দিওঁ তাক মাৰি পেলাওঁ, গতিকে আমি এইখিনি পৰিস্থিতি আমি কেনেকৈ জীয়াই থাকোঁ, 40 আজি মই 35 বছৰত মই চাকৰি কৰিলোঁ, মোৰ আজি 67 ইয়াৰ, তেওঁলোকে দুৰ্মকৰ 4,00,000 টকা আপুনি হেৰি কৰি স্কেণ্ডেল কৰি আনি পুত্ৰক ব্যৱহাৰ কৰিছে আপুনি চব জানে, মই বোলো 4,00,000 নহয় 4,000 4,00,000 কোটি নহয় 10 টকা যদি যদি 4 টকা যদি মই কিবা তাৰ অন্যায়ভাৱে কৰিছোঁ আপোনালোকক শাস্তি দিয়ক, জেলত দিয়ক, মোৰ পেঞ্চনক মোৰ বাজেয়াপ্ত কৰক, আনকি আৰু মই আপোনালোক কিমান কম ৰাইজ আপোনালোকক সহায় কৰক, আপোনাক বুজিব ধৰক এই যিবিলাক
মিডিয়াত যা দুই এটা মিডিয়ায় এনেকা ভুয়া প্রচার করেছে, সেটা যাতে প্রচার বন্ধ হয়। প্রকৃত কর্তৃত্ব সরকারে আরক্ষী বিভাগে অনুসন্ধান করে জনাই দিয়ে স্পষ্ট কি আছে, অফিস কোন নিয়োগ বিনিয়োগকারী কি টাকা থাকছে সব ওলাই পড়ব অফিসের দ্বারা। অফিসের মানুষখিনিও এটা তার দ্বন্দ্ব বন্ধ করেছে, মানে রিপোর্ট খিনি জনাবর কারণে অসম। আপনার অনুরোধ করেছো, সরকারও অনুরোধ করেছো, আরক্ষী বিভাগও অনুরোধ করেছো, আমার সহায় করক আর দোষী শাস্তি দিয়ক। আর যে দীপাঙ্কর বর্মনের যে দোষ করেছে তার শাস্তি ভোগ করবল, আমি মোর পত্নী আর মানে সাজু আছো। মই একে কৈছো যে আপনাদের আজি আহি মোক যে আমার উৎসাহ আর হাফ দিলে এটা আপনার মেডিসিনতকৈ বেশি আমার সহায় আছে। মই ডায়াবেটিস প্রেসার, মই হাই প্রেসার, এটা মোট 10 টাকা কিনবর কারণে মোট হাতত পয়সা নাই। মোবাইল এইবার মোর যে এটিএম আছে জি এস এস সববিলাক কাড়ি লো গেছে, গতি মোর হাতত কত যাব নিম এটা মানে খাবলে। আজি এটাই আজি দুই দিনের মূরত মানে রুটি অল্প খাই পেলে মোট অল্প গাটো ভাল লাগিছে আপনার। আর মই কি কম, অসংখ্য অসংখ্য ধন্যবাদ, আপনার ভুল নিবজিব আর আমার আহ আর সহযোগ বিচার। ধন্যবাদ।